চলো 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 গাইজ ফাইনেলি আমি ঘৰৰ পৰা ওলাই দিলোঁ বৰষুণৰ কাৰণে অলপ দেৰি হ'ল চ' আমি গৈ আছোঁ আজি ডেৰাগাঁও পিকনিক স্পট এটা আছে ধুনীয়া বহুত ফেমাছ জেগা হয় বহুতে গৈছে কিন্তু আমি যোৱা নাছিলোঁ ত' ফাইনেলি আজি আমি বাইক লৈ ওলালোঁ আজি বাইক ট্ৰিপ হ'ব আপোনালোকে চাই থাকক আৰু ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব যদি ভাল লাগে অলপ অলপ বৰষুণো পৰি আছে বাট আমি হাৰ মাৰা নাই আমি গৈ আছোঁ ডাইৰেক্ট অন দ্য ৱে মহন্দৈৰ পৰা ডাইৰেক্ট ডেৰাগাঁও কাৰণে আমি ভালকৈ যাব পৰা নাই ৰাস্তাত ৰখি ৰখি যাব লগা হৈছে এয়া আমাৰ ভাই আকাশ ভাই মিৰৰটো ঠিক কৰি আছে বাকী বেছি টাইম নাই বাৰু আৰু 2 ঘণ্টামান লাগিব 2 ঘণ্টাত পাই যাম এক ছেকেণ্ড আৰু অলপ লাগিব আৰু অকণমান লাগিব আৰু অলপ লাগিব চলো গাইজ আপোনালোকে চাই থাকক ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব লাইক কৰিব এণ্ড কমেণ্ট কৰিব নাপাহৰিব আজি ডেৰাগাঁও গৈ আছোঁ একচুৱেলি বহুত ফেমাছ জেগা হ'লেও আমি গৈ পোৱা নাছিলোঁ আমি গৈ আছোঁ এতিয়া ডেৰাগাঁও ঠাইৰ লগত কিন্তু বৰষুণে বহুত গাদ্দাৰি কৰিছে তথাপি যাই থাকিম চাওক কিমান দূৰ গৈ পাওঁ ফাইনেলি আমি বাইহাটা পাৰ কৰিলোঁ সঁচাকৈ ভাল লাগিছে বাইহাটা যাই আমি ৰাস্তাটো অলপ ভুল কৰিছোঁ একচুৱেলি অলপ আগত অলপ এটা টাৰ্ণিং আছে সেই টাৰ্ণিং লৈ বেছি নহয় আপোনাৰ 260 মিটাৰ আগত গুচি আহিছিলোঁ এতিয়া আকৌ বেক গৈ আছোঁ ইউ টাৰ্ণ ল'ম চ' এতিয়া ভাইয়ে বাইক চলাব আৰু মই অলপ পিছফালে বহি লওঁ আৰু বেছি টাইম নাই আৰু আপোনাৰ আধা ঘণ্টাত পাই যাম চ' ভিডিঅ'টো চোৱাৰ কাৰণে ধন্যবাদ এনেকৈ চাই থাকক আৰু ৱেডাৰটো ভাল ছাপৰ্ট দিছে এতিয়া বৰ্তমান ৰ'দ অলপ অলপ দি আছে ভাই কেনেকুৱা লাগিছে বঢ়িয়া লাগিছে ভাল লাগি আছে ফাৰ্ষ্টত ভাবিছিলোঁ তাৰমান বৰষুণত পৰে ৱেডাৰৰ কাৰণে যাব নোৱাৰিম ভাবিছিলোঁ না চলো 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 হেলমেট মেইন ইয়াৰ পৰা আমি এতিয়া ইউটাৰ্ণ ল'ম অভাৰব্ৰিজ হয় সেই অভাৰব্ৰিজৰ পৰা যোনটো আপোনালোকৰ বৰ্ণা আৰু 32 কিলোমিটাৰ গ'লে আমি মেইন আমাৰ ডেৰাগাঁও পিকনিক স্পটটো পাই যাম গাঁৱৰ মাজে মাজে গৈ আছোঁ বৰষুণ আকৌ আহি আছে একো নাই বৰষুণ এতিয়া আহিলেও প্ৰব্লেম নাই আৰু বেছি টাইম নাই আৰু 15-20 মিনিটত হয় নেকি পামে নেকি পাই যাম অৱস্থা চাওক একদম পানী পানী হৈ গৈছে জোতাৰ ভিতৰত পানী সোমাই গৈছে গোটেই আৰু একো নাই কষ্ট কৰিলেহে কষ্টৰ ফল পায় আমি কষ্ট কৰি ইমান দূৰৰ পৰা আহিছোঁ যদিও এতিয়া আমি বেছি টাইম নাই আৰু 15-20 মিনিটত আমি জেগাত পাই যাম চ' আপোনালোকক মেইন জেগাতখিনি দেখাই আছোঁ যাই কিনে আৰু আপোনালোকে লাইক কৰিব নাপাহৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব ভাইক অলপ ছাপোৰ্ট কৰক ঠিক আছে বাই বাই চলো এতিয়া চলতে গাইজ আৰু বেছি টাইম নালাগে ডেষ্টিনি পালোঁগৈ আৰু এয়া বাইদেউহঁতক লগ পালোঁ
দাদাহঁতো গৈ আছে তাতে। আমি গাঁৱৰ মাজে মাজে গৈ আছোঁ, গাঁৱৰ মাজে মাজে পুৰা তুমি ইয়াতে একো কৰিব নালাগে, গোটেই মানুহ বহুত কষ্ট হৈ আছে বাৰু। বেমাৰটো অলপ ৱাইড আউট ভাবিছিলোঁ বৰষুণ কমিব, ৰ'দ উঠি বৰষুণ দিলা, পুৰা ঝৰ্ণা হৈ গৈছে ৰাস্তা। ভাল লাগিছে, ফিলিংছটো বহুত ভাল লাগিছে, ভাল লাগিছে। তুমি ভালকৈ গাড়ীটো চলোৱা, তুমি এইফালে চাই থাকিব নালাগে, মোবাইলত ভালকৈ গাড়ী চলোৱা আৰু ভালে ভালে গ'লে হ'লো। বেক চাইডত পূৰা মানুহ আহি আছে, আৰু ৰাস্তাৰ অৱস্থা চাওক, ৰাস্তাৰ অৱস্থা চাওক একদম। এইখিনি আৰু বেছি দূৰ নাই বাৰু, 5 কিলোমিটাৰমান এনেকুৱাকৈ অফ ৰ'ডিং কৰিব লাগিব, বেয়া ৰাস্তা দি যাব লাগিব 5 কিলোমিটাৰমান। তাৰপিছত আমি লোকেশ্যনত পাই যাম। গোটেই অৱস্থা বেয়া, জোতাৰে কাপোৰ চাপোৰ জোতা চোতা লেতেৰা হৈ গৈছে, একো নাই ঘৰ যাই ধুই দিম। আমাৰ মেইন কথা হ'ল কি আমাৰ জেগা চাব লাগে। এইটো ইয়াৰ পৰা কেছ কাউণ্টাৰ, ইয়াৰ পৰা 50 টকা টিকেট ল'ব লাগিব বাইকত, আৰু 4 চকাত 100 টকা। ইয়াৰ পৰা টিকেটটো লৈ ল'লোঁ আৰু আগত গৈ আছোঁ। গোটেই ইয়াতে পূৰা জাম লাগি গৈছে। একচুৱেলি মই এবাৰ আহিছিলোঁ ইয়াতে, শ্বুটিঙৰ কাৰণে আহিছিলোঁ বাৰু, কিন্তু আজিৰ পৰা 3 বছৰমান আগত মই পাহৰিছিলোঁ একচুৱেলি ইয়াতে, আৰু জেগাটোৰ নামটো পাহৰিছিলোঁ। এতিয়া অহাৰ পিছতহে আৰ্মি কেম্পটো চোৱাৰ পিছতহে মনত পৰিল যেনে ইয়াতে আহিছিলোঁ বুলি। পূৰা জাম লাগি আছে চব। পুৰা জাম লাগি গৈছে। আমি লোকেশ্যনত আহি পালোঁ, বহুত বেছি ভিৰ ইয়াতে, বাপা পুৰা ক্ৰাউড হয়, বহুত মানুহ আহিছে লোকেশ্যনত। একচুৱেলি ইয়াতকৈ যি দেখা পাইছোঁ আপোনালোকে, ইয়াতকৈ শ্বিলঙত যোৱাটো বেছি বেটাৰ হয়, কাৰণ ইয়াতে চাব লগা একোৱে নাই, অকল মানুহ ভিৰ প্লাছ সৰু সুৰা এটা পানীৰ ঝৰ্ণা টাইপৰ এটা আছে, বনাই দিছে নিজে। ইয়াত চুইচ গেট এটা, আগত যোৱা চুইচ গেট টাইপৰে বস্তুখিনি, একো তেনেকুৱা চাব লগা নাই। পানী পানী হৈ আছে আৰু গোটেই বোকা হৈ গৈছে, ৰাস্তাও বোকা। যোৱা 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 যোৱা। এয়াই আৰু দাৰাগাঁও মেইন লোকেশ্যন। ফাইনেলি আমি ইয়াতে আহি পালোঁ লোকেশ্যনত। চশমাটো লগাই লওঁ। তো আমি ফাইনেলি লোকেশ্যনত আহি পালোঁ, এয়া লোকেশ্যন। একচুৱেলি ইয়াতে আহি কেনে যি দেখা পালোঁ, একচুৱেলি চাব লগা একোৱেই নাই তেনেকুৱা। যদি আপোনালোকে জাষ্ট টাইম পাছৰ কাৰণে আহিব খোজে দেন আহিব পাৰে, তেনেকুৱা একো নাই। জাষ্ট এটা নদী আছে, বাকী মানুহ বহুত মানুহ আহি আছে, কাৰণ এইটো ওচৰত হয় ডেৰাগাঁও। চ' মানুহবিলাক বহুত মানুহ, ইফালে মানুহ বহুত হয়, কিন্তু চাব লগা একোৱেই নাই তেনেকুৱা। তাতকৈ আপোনালোকে শ্বিলঙত যাওক, শ্বিলঙত সেইটো এনজয় পাব, আৰু শ্বিলঙৰ যোনটো ঠাণ্ডা প্লাছ নেচাৰেল জেগাখিনি সেইটো পূৰা ফিল পাব। তেনেকুৱা ইয়াতে একোৱেই নাই। বলবমৰ পৰা মানুহকেইটা, ওচৰতে মন্দিৰ এটা আছে, তাৰে বলবমত আহিছে, তাৰ পৰা মানুহকেইটা আহিছে ইয়াতে। হাই, মনটো বেয়া হৈ গৈছে নেকি? কেনেকুৱা লাগিছে? যেনেকুৱা ভাবিছিলোঁ এনেকুৱা নহয়, জেগাখিনি বহুত বেলেগ। তাৰমানে চবৰ মুখে মুখে শুনিছিলোঁ জেগাটো বহুত ভাল বুলি, কিন্তু একচুৱেলি ৰিভিউ যোনটো, একো চাব লগা একোৱেই নাই ইয়াতে। চ' আপোনালোকে জাষ্ট এনে টাইম পাছৰ কাৰণে যদি আহিব খোজে আহিব পাৰে।
কিন্তু চাব লগা একোৱে নাই একো নহয় তাৰমানে সেইটো শ্বিলঙৰ 100 ভাগৰ 1 ভাগো নহয় সেনেকুৱাই শ্বিলঙত যাক ভাল ভাল লাগে বহুত ফিল ল'ব পাৰিব হা ৰাইট বহুত ভাল লাগিব যেনেকৈ গৰম দি আছে এতিয়া বহুত তাতে ধৰ ঠাণ্ডা পাব ইয়াতে একো নহয় গৰম আৰু কেইটামান শিল আছে আৰু ডাঙৰ ডাঙৰ শিলকেইটা দেখা পাব আচলতে শিলকেইটাতো য'তে ত'তে দেখা পায় না আজিকালি পাহাৰীয়া জাগা এইটোৱে য'তে ত'তে আছে বেক চাইডত এটা চুইচ গেট আছে আৰু এটা নদী সেয়াই আৰু এইখিনি জেগা অলপ গ্ৰাছলেণ্ড টাইপৰে হয় গ্ৰাছলেণ্ডত প্ৰায় ছেম এনেকুৱাই লোকেশ্যন চ' বিশেষ একো নাই অলপ ওপৰৰ পৰা দেখাই দি আছোঁ এয়া মেইন লোকেশ্যন আৰু চ' ইয়াতে কেইটামান আকাশ ভাই ফটো উঠিব ফটোটো উঠি লওক আৰু আমি ইয়াৰ পৰা গুচি যাম আৰু লোকেশ্যন চোৱা হৈ গৈছে ইয়াতে মাৰ পুচাপ মাৰিব বোলে ভাইজানে ব'লা ইয়াতে মাৰ সেইখিনিত তাতে ক'ত তাতে মানুহ বহুত নালাগে ইয়াতে কৈছোঁ একো নহয় একো নহয় নহয় ইয়াতে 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 বলা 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 নাযাওঁ নাযাওঁ তাতে নাযাওঁ ফটো শ্বুট হোগা তো গাইজ আমি ইয়াতে যিখিনি ল'ব লগা আছিলে ৰিলছ বনালে ভাই প্লাছ ৰেষ্ট লোৱা হৈ গ'ল আমাৰ এতিয়া আমি ঘৰলৈ যাওঁ আৰু নেকি য়েছ গোটেইখিনি হৈ গ'ল ফটোশ্বুটো কৰিলে ভাই প্লাছ ৰিলছো বনালে আপোনালোকে আকাশ ফিটনেছ চেনেলত ইনষ্টাগ্ৰাম একাউণ্টত যাই কিনে আপোনালোকে চাব পাৰিব ফটোকেইটা আৰু প্লাছ ৰিলছো চাব পাৰিব আৰু মোৰো ইনামল ফটোগ্ৰাফী আছে তাতে যাই কিনে আপোনালোকে ৰিলছটো চাব পাৰিব যিয়ে নহওক গাইজ আপোনালোকে যদি ইমান দূৰ ভিডিঅ'টো চাইছে দেন ভিডিঅ'টো লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰিব নাপাহৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব যাতে নেক্সট টাইম আপোনালোকে আৰু ভাল ভাল ভিডিঅ' মোৰ চেনেলত চাব পাৰে চ' এতিয়ালৈ বাই বাই আৰু নেক্সট অতি সোনকালে লগ পাই আছোঁ আৰু অন্য এটা ভিডিঅ' লৈ থেংক ইউ এণ্ড লাভ ইউ অল